নমস্কাৰ মই অপিল ৰহমান চ' আজি লৈ আহিছোঁ আপোনালোকৰ বাবে ভাল খবৰ যে টেট 2021 এৰিছে চ' LP আৰু UP এক্সাম হ'ব চ' কি কৰিব লাগিব কেনেকৈ এপ্লাই কৰিব সকলোখিনি ডিটেইলছ মই কৈ দিম চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো সকলোৰ প্ৰথমতে মই দিছোঁ গতিকে ভিডিঅ'টো লাইক কৰি দিব ঠিক আছে বহুত খাটনি কৰি আছোঁ আপোনালোকৰ বাবে চ' আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে আজি দিছে এইটো যে লোৱাৰ প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী কি হ'ব টেট হ'ব ঠিক আছে চ' এপ্লিকেশ্যনটো এৰিছে ডেট দি দিছে লাষ্ট ডেট চব বস্তু দি দিছে চ' আমি চাই লওঁ যে পোষ্ট কিমানটা আছে এইটো দিয়া নাই ঠিক আছে জাষ্ট খালি জোন দিছে আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি চাব পাৰে জোন কি আছে ধুবুৰী জোন মানে এইটো যিটো এছাইন কৰিব মানে ইয়াত চাকৰি দিব আৰু কি একচুৱেলি ঠিক আছে তাৰপিছত এক্সাম চেণ্টাৰ যিটো আছে কোনটোৰ ক'ত কি হয় এইটো এডভাৰ্টাইজমেণ্টত দিয়া আছে যেনেকৈ বাক্সাৰ বাবে 01 বিশ্বনাথৰ বাবে 02 যেনেকুৱা মই কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ গতিকে কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ বাবে চাই লওঁ মই গতিকে কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ বাবে আছে 17 কোড নম্বৰ ঠিক আছে তেনেকুৱা লখিমপুৰ মাজুলী মৰিগাঁৱৰ বাবে আছে 20 এনেকুৱা চেণ্টাৰ কোডত দিয়া আছে গতিকে LPৰ বাবে কোৱালিফিকেশ্যন কি লাগে আপোনালোকে জানে যে সেকেন্ড ইয়াৰ লাগিব নহলে গ্ৰেজুৱেশ্যন লাগিব আৰু DLED BEd থাকিলে হ'ল ঠিক আছে আৰু যেটো ক্লাছ 6 to 8 আছে 50% লাগিব গ্ৰেজুৱেশ্যনত আৰু BEd থাকিব লাগিব DLED থাকিলে হ'ব যদি গ্ৰেজুৱেশ্যন আছে BEd থাকিলে হ'ব ঠিক আছে কাৰণ ইয়াত দিছে হোৱাট এভাৰ নন এজ মানে এলিমেণ্টাৰী ডিগ্ৰী গতিকে আপোনালোকে এইবিলাক জানে এজ ৰিলেক্সেশ্যন যিবিলাক আছে এইটো জানা খালি এক্সট্ৰা এটা বস্তু দিয়া হৈছে যে এইবাৰ যেটো PS কেণ্ডিডেট আৰু ফিজিক্যালি হেণ্ডিক্যাপ কেণ্ডিডেট যিবিলাক আছে এইবিলাকৰ বাবে 5% ৰিলেক্সেশ্যন আছে সৰি 4% দিছে কিন্তু ইয়াত 5% লিখ কৰিছে 4% ৰিলেক্সেশ্যন এক্সট্ৰা দিছে আগত আছিল 3% ৰিলেক্স কি আছিল সৰি 3% ৰিজাৰ্ভ আছিল এতিয়া 4% ৰিজাৰ্ভ এদিনা মাজুলীৰ হোৱা ঘটনাটোৰ পিছত যেটো বৈঠক হৈছিল তাতে হিমন্ত বিশ্ব শৰ্মা কৰি দিছিল যে 40% থাকে তেনেহলে 4% ৰিজাৰ্ভ আগত আছিল 3% ৰিজাৰ্ভ PS কেণ্ডিডেটৰ বাবে ঠিক আছে সো কেনেকৈ এপ্লাই কৰিব আমি চাই লওঁ যে কি সাবজেক্ট আহে এটো সকলোৱে জানে যে চাইল্ড ডেভেলপমেন্ট থাকিব ল্যাঙ্গুৱেজ থাকিব তারপরে এছামিজ থাকিব হাবিজাবি থাকিব এটো সকলোৱে গম পায় যে চাইল্ড ডেভেলপমেন্ট আরে লিখা নোটে কি হ্যাঁ চাইল্ড ডেভেলপমেন্ট বড় এছামিজ তারপর ইংলিশ তারপর ম্যাথমেটিক্স বা এনভায়রনমেন্টাল স্টাডিজ এইবিলাক থাকিব সকলোৱে জানে সে এপ্লাই ডেটটো মই কৈ দিও কেনেকৈ এপ্লাই কৰিব মই ডেসক্ৰিপশনত লিংকটো দি দিছো তাতে স্টেপ বাই স্টেপ এপ্লাই কৰিব পাৰিব ঠিক আছে সো যেটো এপ্লাই স্টার্ট হ'ব এটো হ'ব 15 সেপ্টেম্বৰ আৰু লাষ্ট ডেট থাকিব 25 সেপ্টেম্বৰ ঠিক আছে আৰু যেটো এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 10 অক্টোবৰৰ পৰা আৰু 24 অক্টোবৰ এক্সাম হ'ব ঠিক আছে আৰু কিমান ফি আছে জেনাৰেল ক্যাটাগৰীৰ বাবে পেপাৰ 1 ৰ বাবে ফি আছে 325 টকা ST SC OBC MOBC PS PWD ক্যান্ডিডেটৰ বাবে 300 টকা আৰু যি পেপাৰ 2 আছে পেপাৰ 2 ৰ বাবে সেম জেনাৰেলৰ বাবে আছে অৰ্থাৎ ওপেন ক্যাটাগৰীৰ বাবে আছে 325 টকা আৰু যে ST SC OBC PS ৰ বাবে আছে 300 টকা কি সো এইখিনি আছিল এপ্লাই কেনেকৈ কৰিব মই ডেসক্ৰিপশনত লিংক দিছো তাতে ক্লিক কৰি ভিডিওটো চাব পাৰে সো এপ্লাই কৰাৰ আগত এইটো ssc.assam.gov.in বা sevaonline.org গৈ এপ্লাই কৰিব পাৰিব এডমিট কাৰ্ড ফটো সিগনেচাৰ এইবিলাক আপলোড দিব লাগিব ঠিক আছে সো এইখিনি ভিডিওটো শেয়াৰ কৰি দিবা বাই বাই টেক কেয়াৰ